আৰু এইফালে এতিয়া যাবলৈ ওলাইছোঁ আমি। আৰু এইফালে দেখিছেনে অকণমান চৰাই পোৱালিটো এনেকৈ পালোঁ, গছৰ পৰা পৰিলে তো এনেকৈ ভৰাই লৈছোঁ ছেফলি। পিছত আকৌ এৰি দিয়া হ'ব বাৰু, আৰু নহ'লে এনেকৈ ক'ত থৈহিম ন, মই গম পোৱা নাছিলোঁ কি চৰাই। তাৰপিছত আমি আহিছোঁ আচলতে আমাৰ ঘৰলৈ, মানে মই আহিছোঁ মাইকা, তো থকাকৈ আহিছোঁ এতিয়া। তো ইভাগেতো অহা হয়েই, কিন্তু এবাৰ থকাকৈ আহিছোঁ। আৰু এইফালে দেখিছেনে অকণমানি মৰম লগা মইনাজনী, এজনী কোন হয় জানেনে, মোৰ ভাগৰ একদম সৰুকালৰ, যেতিয়া মই ইমানকণী আছিলোঁ আৰু তাইৰ মাকো ইমানকণী আছিলে, সেই তেতিয়াৰ পৰাই আমি ফ্ৰেণ্ড, এইজনী মুজিফাৰ জীয়েক। তো ইমান মৰম লগা মইনাজনী, তো সেয়া অকণমান তাইকো ভিডিঅ' চিডিঅ' কৰি আপোনালোকক দেখুৱালোঁ। তো মোৰ ফ্ৰেণ্ডৰ এজনী বেবী হয়, চ' কিমান মানে সময়বোৰ পৰিৱৰ্তন হৈ গ'ল, ফিলটো মই কৰিব পাৰিছোঁ বাৰু আপোনালোকেনো কেনেকৈ কৰিব পাৰিব। তো এয়া হৈছে নেক্সট ডে, আৰু এয়া যে ভিডিঅ'বোৰ দেখিব পাইছে, এয়া মই ঘৰলৈ অহা সম্পূৰ্ণ দুদিনৰ পিছৰ ভিডিঅ'হে। আৰু দুদিনৰ পিছতে আহিছিলে মুজিফা, তাইও মাকৰ ঘৰত থাকিবলৈ আহিছিলে আচলতে। তো সেয়া মোক খবৰ কৰিবলৈও বুলি আহিলে। আৰু এইফালে এতিয়া মানে মই অকল এইবাৰ বেছি একো ভিডিঅ' তেনেকৈ কৰিব পৰা নাই, অকল খানা পিনাবোৰকে দেখুৱাই আছোঁ। আচলতে মোৰ একেবাৰে গাটো বেয়া আছিলে, আৰু এইফালে আমিয়ে মোক খুৱাই দিছে, কাৰণ মই একেবাৰে খাব বব নোৱাৰা হৈ গৈছিলোঁ। তো খাবলৈ মন নাযায় ন, তো এনেকুৱা সময়ত এজনী মাকতকৈ বেছি আন কোনেও গুৰুত্ব দিব নোৱাৰে, আন কোনেও কেয়াৰ ল'ব নোৱাৰে। সেই কথাটোত গুৰুত্ব ৰাখি সেই কথাটো বুজি পাই হাজবেণ্ডে মোক আমিৰ ওচৰত থৈ গ'লহি, যাতে মই সময়ে সময়ে খোৱা লোৱা সকলোবোৰ কৰি থাকিব পাৰোঁ। গাটো বেয়া মানে কি, পূৰা জ্বৰ হৈছিলে, তো পূৰা মূৰৰ বিষ, আৰু যিহেতু নেকি মাইগ্ৰেইন আছে, আৰু যিসকলৰ মাইগ্ৰেইন আছে সেইখিনি গম পায়ে যে কেনেকুৱা বিষ হয় যেতিয়া ধৰে। তো সেই তেনেকৈ বহুত মানে কিবা কিবি আৰু পেটৰ বিষ এনেকুৱা কয় আৰু। তো এতিয়া মই যথেষ্টখিনি ভাল পাইছোঁ দুদিনৰ পাছত, দুদিনলৈকেতো মই উঠিবগৈ পৰা নাছিলোঁ। তো এতিয়া মই উঠিছোঁ, ইফাল সিফাল কৰিছোঁ, তো আহিলেও কোনোবা আলহী আহিলেও মাত খাৰ দিব পাৰিছোঁ আৰু। আৰু এইফালে এতিয়া দুপৰীয়া সাজ খাবলৈ হৈছে, এইফালে কল পচলা বনাইছিলে, তো কল পচলা, তাৰপাছত কচুৰ মানে জোলকে কচুখিনি, তো কচু খালেও বহুত মানুহৰ টেষ্ট হয় ন, তো সেইকাৰণে। আৰু আলুফালে আলু হনাই নাজানো কেলে অকল মোৰ আলু হনাই খাবলৈ মন গৈছে প্ৰতিটো সাজতে। তো সেয়া আলু হনাই এনেকৈ কৰি মানে অকল হেলথিকে খানাখিনি খাই থকা হৈছে, মানে ঘৰুৱা ট্ৰিটমেণ্ট লৈ থকা হৈছে, মানে যিহেতু নেকি দুৰ্বলো হৈ গ'লে মানুহে এইখিনি দৰকাৰ হয় ন। তো সেয়া আৰু, সেইখিনি বাহিৰা ডক্তৰৰ দৰৱ খোৱাৰ উপৰিঞ্চি এইখিনি ঘৰুৱাভাৱে পূৰা যোগাৰ ধৰি আছে। আৰু এইফালে আকৌ এতিয়া কল পচলা ৰেডি কৰি আছে, তো সেইখিনি আৰু। তো মোৰ অকল খোৱা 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 এনেকুৱাই হৈ আছে। আৰু এইফালে এতিয়া অকণমান বহুত গৰম হৈছিলে, তো সেয়া খাই ল'লোঁ, তাৰপিছত বুট, তো এনেকৈ তাৰপিছত ৰাতিলৈ আকৌ এইফালে ভেদাইলতা আদি মাছ বহুতে চাগে নাই খোৱা, কিন্তু খাবলৈ বহুত টেষ্টি হয় ভেদাইলতা। আৰু এইফালে আকৌ ক'লা কচু, তাৰপাছত অকণমান গাটো ভাল লাগিব বুলি অকণমান বাহিৰলৈ ওলাই আহিলোঁ, তো ভনীৰ দোকানলৈ বুলি আহিলোঁ। তো সেয়া ভনীৰ দোকানতে অকণমান ৰ'লোঁ মেলিলোঁ, তাৰপিছত ইমানো মন নাযায়, আকৌ ঘূৰি গুচিয়েই গ'লোঁ। তাৰপাছত মগিবৰ বাদত এইডোখৰতে এনেকৈ যিহেতু বহা হয়, ওপৰৰ পৰা পূৰা তলৰ ভিউখিনি দেখি থকা হয়, কেমেৰাত দেখি নাপায় বাৰু। তো সেয়া মই চাহলৈ ৱেইট কৰিবলৈ বহি আছোঁ, চাহ ভনীয়ে বনাইছে, নহ'লে আমিয়ে বনাই সিহঁতেই কৰে আৰু। তো মই বহি বহি খোৱা খাওঁ আৰু। তো সেইখিনি অকণমান এতিয়া তললৈ আহিলোঁ, আহি পেলাই ইয়াতে বহিছোঁ, ঘৰৰ ভাড়াঘৰৰ মানুহখিনিও অহা যোৱা কৰি আছে, কথা চথা পাতি আছে, তো ভাল লাগিছে আৰু এনেকৈ। আৰু নিজৰ ঘৰখনৰ বুলি ক'বলৈ কোৱাৰ লগে লগে মানে পৰিৱেশটো অলপ বেছি বেলেগ হৈ যায়, ভাল লাগে। পৰিৱেশৰ লগতো কথা, মানুহৰ আচলতে মন বেয়া হোৱাটোতো হয়, গা চা বেয়া হ'লেও পৰিৱেশটো সলনি কৰিব লাগে, মানুহৰ বহুত কথা আছে মনৰ লগত শৰীৰৰো। যেতিয়া আপোনাৰ গা চাবোৰ বেয়া লাগিব, তেতিয়া চাবচোন আপুনি ভাল লগা কিবা এটা কাম বা কথা কিবা এটা যেতিয়া পতা হয়, তেতিয়া নিজে নিজে হাঁহি এটা ওলাই আহে, আৰু সেই হাঁহিটোতে থাকে এটা এক্টিভ এনাৰ্জি, আৰু হাঁহিটোৱে মনৰ পৰা হ'ব লাগিব, আৰু সেই মনৰ পৰাখিনি নিজৰ ঘৰখনতে পোৱা যায় নহয় জানো। তো সেইফালে এইফালে ভেকুৰী আনিলে আবাই এতিয়া আকৌ, তো মই ভেকুৰী চেকুৰি সেইবিলাক পূৰা খাওঁ মানে জংঘলী বস্তুবোৰ, তো আমাৰ ঘৰত সেইবোৰ চলে। আৰু সেয়া এতিয়া আবাই আকৌ আনিছে, তো মই এতিয়া খাম আৰু। এইফালে এতিয়া আকৌ মই যাওঁ ওপৰলৈ, আকৌ মই নিজৰ জেগাত পৰিবলৈ গৈ আছোঁ বিছনাত, তো বিছনাখন লাগেই আৰু অলপ দেৰি দেৰিকৈ, তো সেয়া গৈ আছোঁ। আৰু এতিয়া মোৰ এইটো ভিডিঅ' হৈছে ঘৰলৈ অহা প্ৰায় 5 দিনমান হ'ল, তাৰপাছৰ ভিডিঅ' এইটো। তো পূৰা এক্টিভ এনাৰ্জি অকণ অকণকৈ আহিছে, দেখাত যিমান ভাল লাগিছে সিমান মই ভিতৰি হৈ থকা নাই আচলতে, কিন্তু ভাল পাওঁ ন কেমেৰা ফ্ৰণ্টত থাকি, সেইকাৰণে চাগে আকৌ মই ৰখিব নোৱাৰিলোঁ। তো অকণমান গাটো ভাল লাগিলেই মই এনেকৈ আকৌ লাগি যাওঁ আৰু যি টি কৰাত। তো সেয়া এতিয়া এফালে গোটেই আন্ধাৰ কৰি পেলাই মই ইয়াত বহি আছোঁ, পেলাই বুট খাই আছোঁ, বুট সেয়া খাই মেলি শেষেই হ'ল আৰু, বুট ফুলে চাহো খাই শেষেই হ'ল। বাকী মই কি কৰিছোঁ জানেনে, মই চিলাই কৰি আছিলোঁ, অঁ চিলাই কৰি নাই চৰি, চিলাইবোৰ খুলি আছিলোঁ,
মানে পিন্ধিব নোৱাৰাত শেষ হৈ গ'ল বস্তুটো, কাপোৰটো পিন্ধিবলৈ। এইটো বহলালোঁ বাৰু, এইটো হৈ গ'ল, বাকী এইটো হৈ আছে। যিহেতু নেকি আছোঁ ক'ত গাটো ভাল পাইছোঁ আৰু অকণ ভাল পাবলৈ আছে, এইফালে এইফালে ফ্ৰিজ পূৰা জলকীয়া দেখিছে নাই, আৰু এইফালে পূৰা সেইবোৰ মাছ, কি মাছ এইবিলাক ভাল পাওঁ, সেইটো নেখাওঁ বাৰু আজি, খামে এইটো। এইটো মই নবনাওঁ একচুৱেলি, কিন্তু চাবলৈ আহিছোঁ গেছটো কেনেকুৱা। একদম মই ভাল নাপাওঁ এইবিলাক, কিন্তু উপায় নাই, খাব লাগিব, নেখাওঁ কৈছিলোঁ খালি উপায় নাই। এনেই বাহিৰা শাক পাচলি কিবাকিবি জংঘলী যেনেকুৱাই বস্তু নহওক কিয় মই খাই ভাল পাওঁ, কিন্তু এই যে এইবোৰ মই কিছুমান বস্তু খাই ভাল নাপাওঁ, যেনেকৈ এতিয়া ছাগলীৰ ঠেং, তো সেইবোৰ চুৰহা এতিয়া খাবলৈ কৈছে আৰু, এতিয়া নেখালেও নহ'ব, গালি খাব লাগিব, মাৰ খাব লাগিব আমিৰ পৰা, তো সেয়া এতিয়া বনাই মেলি দিব, সেইখিনি খাব লাগিব, তো উপায় নাই আৰু, কিছুমান মানে বস্তু ভাল নাপালেও খাবলগীয়া হৈ যায়। আৰু এইফালে এতিয়া মই অকণমান ভাবিছোঁ আকৌ ভনীৰ ওচৰলৈ গৈ আহোঁগৈ, যিহেতু নেকি অকণমান চলা ফুৰা কৰি থাকিলেও ভাল লাগে, ঘৰটোতেনো কিমান ৰুমটোতে সোমাই থাকিব, তো আগফালে ড্ৰেছিঙতে ওলাই ল'লোঁ। আৰু আব্বা আৰু ভনী ওলাই গৈছিলে, তাহাঁত ভনীভাগৰ দোকানৰ পাৰ্চেল আহিছিলে, মানে পঠিয়াই দিছিলে য'ৰ পৰা তাই মালবোৰ আনে, তো সেইখিনিয়ে আনিলে, আনি পেলাই এতিয়া চব আনবক্সিং কৰা হ'ল আৰু দেখা গৈছে গোটেইখিনি চব ইমান ধুনীয়া ধুনীয়া উৰ্ণা অনা হৈছে, মানে এতিয়া কটনৰ উৰ্ণাবিলাক বিশেষকৈ চলে ন, কাৰণ গৰমত কটনৰ উৰ্ণাবোৰ লাগে, তো সেইকাৰণে আৰু বহুতে ধুনীয়া ধুনীয়া কটনৰ উৰ্ণাবোৰ ভাল পায় ল'বৰ কাৰণে ডাঙৰ মানুহবিলাকে, তো সেইকাৰণে দেখিতো মোৰে লৈ লওঁ লাগিছে, আৰু নোলোৱাও নহয় বাৰু, ল'লোঁ দুই এখন আপোনালোকক দেখুৱাম। প্ৰায়ে মই আহিলেই তাই দোকানৰ পৰা কিবাকিবি লৈয়ে যাওঁ মোৰ ফুটকা, তো সেইখিনি এতিয়া মই অকণমান দেখুৱাই আছোঁ, আৰু শ্বৰ্ট এটাও বনাইছিলোঁ, বনাই পেলাই মই ভিডিঅ' আপলোড কৰিছিলোঁ, তাত আপোনালোকে দেখিছে আৰু, এইবিলাক ডাঙৰ ডাঙৰ হিজাব, নামাজ পঢ়িবলৈ ভাল, আৰু বাকীখন চাওক এই উৰ্ণাখন ইমান পচন্দ লাগিছে, এই গোটেইখিনি মানে বহুত মানে ল'বলৈ বহুত কমফৰ্টেবল হয় বস্তুখিনি, আৰু এইখিনি অলপ পাৰ্টি ৱেৰ টাইপৰো হয়, ডাঙৰ মানুহসকলে মানে মাহঁতৰ টাইপৰ সকলে লৈ যাব পাৰে, আৰু সেইখিনিকে অকণ দেখুৱাই দিছোঁ কেনেকুৱা পাইছে জনাব। আকৌ এইফালে হিজাব অনা হৈছিলে, পাৰ্টি ৱেৰ হিজাব, এইবোৰ পাৰ্টিত বা ক'ৰবাত ফাংচন হ'লে লৈ মেলি যাবলৈ ভাল হয়, তাৰপাছত গৰমত পিন্ধিব পৰাকৈ পেণ্ট অনা হৈছিলে, যিহেতু নেকি যি টি বস্তু গৰমত পিন্ধিব একেবাৰে নোৱাৰি, আৰু এইখিনি যে ইমানেই কমফৰ্টেবল গৰমত পিন্ধিবলৈ মই নিজেও লৈ আহিছোঁ বাৰু, তো স্কাৰ্ট টাইপৰো অনা হৈছে, তো ভাল লাগে অলপমান ইফাল সিফাল যাবৰ কাৰণেও, আৰু এইকেইটা বস্তু মই লৈছোঁ আৰু লৈছোঁ, সেয়া বাৰু পিছত বাৰু দেখাম। তাৰপাছত এয়া দেখিছেনে ইমান অকণমানি পাৰটো, তো এইটো থৈ দিয়া হ'ব ঘূৰাই পেলাই, কাৰণ খাবৰ কাৰণে এইটো যথেষ্ট মানে অকণমান বেছিয়েই সৰু আৰু, তো সেইকাৰণে আকৌ ইয়াক ঘূৰাই দিয়া হ'ব, তো যেতিয়া অকণমান ডাঙৰ হ'ব তেতিয়া ইয়াক খোৱা হ'ব। এইফালে ড্ৰাই ফ্ৰুটছ অনা হৈছিলে, যিখিনি ঘৰত কমি আছিলে, তো সেইকাৰণে ড্ৰাই ফ্ৰুটছখিনি অনা হ'ল, তো এইখিনি মই সেইকেইটাকে চাই আছিলোঁ, খাবলৈ বাৰু গোটেইকেইটাই মই ভালেই পাওঁ, যিহেতু নেকি অকল মোৰ এতিয়া পৰ্বটো হৈ আছে, খোৱা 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 খোৱাৰ বাহিৰে মোৰ বেলেগ একোকে কাম নাই, শুইছোঁ আৰু উঠি পেলাই খাইছোঁ, আকৌ শুইছোঁ খাইছোঁ, বাছ ইমানেই মোৰ কাম হৈছে, আৰু এইফালে ছাগলীৰ ঠেং খাবলগীয়া হৈ গৈছে, যিটো মই নেখাওঁ ভাবি আছিলোঁ, কিন্তু উপায় নাই। আৰু এইফালে এটা মেক্সি দেখিছেনে, হাত দীঘল মেক্সি, তো চবতে বিচাৰিলে পটকৈ পোৱা নাযায় হাত দীঘল মেক্সিটো, তো এতিয়া মই সেই হাত দীঘল ভনীৰ দোকানৰ পৰা ল'লোঁ আৰু এখন উৰ্ণা লৈ ল'লোঁ, তো সেয়া নিজে নিজে গিফ্ট লৈ ল'লোঁ, তো সেইটোকে মই দেখুৱাই আছিলোঁ। আৰু এটা মেক্সি লৈছোঁ, সেইটো হৈছে য়েল্ল' কালাৰ, এইটো হৈছে পিয়'ৰ কটন, আৰু ইয়াতকৈ আগে যিটো পিন্ধিছিলোঁ সেইটো অকণমান ইয়াতকৈ মানে ডুপ্লিকেট, তো সেয়াই আৰু, এইটো বেলেগ ভাল লাগিলে মোৰ ভাগৰ, তো এটা ল'লেও হৈছিলে, কিন্তু লৈ ল'লোঁ দুইটা, ইফালে মই মেক্সি পিন্ধি কওঁ ইমান ভাল নাপাওঁ। তাৰপাছত এয়া আহি গ'লোঁ আমি বৰমাহঁতৰ ঘৰলৈ, আমাৰ ঘৰৰ কিনাৰতে বৰমাহঁত, তেওঁলোক যিহেতুকে সজলৈ যাব, তো খবৰ এটা নকৰিলে নহয়, আহিবই লাগিব, সেইকাৰণে গ'লোঁগৈ, তো সেয়া পটকৈ খবৰটো কৈ আহিলোঁ, আহি পেলাই এতিয়া আকৌ অলপ দেৰি দোকানতে ভনী দোকানত বহি দিছোঁ, সজলৈ তই খবৰ কৰি আহিলোঁ, আজি কেইবাদিনো হ'ল ঘৰলৈ অহা, মই যাবই পৰা নাছিলোঁ, তই আজি অকণ ভাল পাইছোঁ, বহুতেই ভাল পাইছোঁ যেনিবা, আৰু সেয়া এতিয়া গৈ আহিলোঁ খবৰ কৰি আমিৰ লগত, আৰু এতিয়া আহি ডাইৰেক্ট ভনীৰ দোকানত, সেয়া দিন মগিব এজন দিবলৈ হৈছোঁগৈ আৰু, ছাগলী পেপে পেপে কৰি আছে, এইফালে এজনী বহি আছে এজনী দোকানী, তো এইফালে কিছুমান অথনি সজাইছিলোঁ, কিছুমান নতুন কাপোৰ কানিও আহিছিলে, মই দেখাইছোঁ বাৰু শ্বৰ্ট চাই ল'ব মই আপোনালোকে,
সৰু সুৰাকে তাইৰ কৰ্ম সংস্থাপন। ৰাতিলে ভনীয়ে গোটেই গডৰেজৰ কাপোৰবিলাক উলিয়াইছিলে, চব জাপি কুচি পেলাই নতুনকৈ কিবা সেই কাপোৰ ভৰাই থৈছে বক্স টাইপৰ। মই দেখাইছিলোঁ মোৰ বিয়াটো লৈছিলোঁ, সেইখিনি বেয়া হ'ল এতিয়া নতুনকৈ লৈছিলে, তো সেইবোৰত কাপোৰ ভৰাইছিলে। তেতিয়া আমি সেই দিয়া মান ধৰোঁতে দিয়া কাপোৰযোৰ ওলালে, তেওঁ এতিয়ালৈকে এযোৰ চিলোৱাই নাই আৰু কেতিয়া চিলাব, সেইবুলিকে মই উলিয়ালোঁ। উলিয়াই মেলি ভাবিছোঁ এযোৰ এতিয়া মই দি দিম, নিশাক মাতি পেলাই তাইক দি দিব লাগিব, নিশাকে যিহেতু নেকি দিওঁ কাপোৰবিলাক চিলাবলৈ মেলিবলৈ, তো সেয়া সেইটোকে ভাবিছোঁ। আৰু এইফালে এতিয়া ভনী ওলাইছে যাবলৈ, ওচৰতে এখন বিয়া আছে তো তাতে যাব আৰু, তো বিয়া নহয় এতিয়া আগৰ যিবোৰ থাকে কিবা কিবি ৰিচুৱেল সেইবোৰত। তো এইফালে এতিয়া কলডিল অনা হৈছিলে, কলডিলৰ যিখিনি ফুল ওলায় সেই ফুলখিনিয়েদি পকৰি খাবলৈ সেইখিনি এক্সট্ৰাকৈ থোৱা হৈছে। আৰু এইফালে কলডিল আৰু এইবিলাক যোগাৰ মোৰ কাৰণে হৈ আছে। এতিয়া কলডিলৰ লগত কেনেকৈ কি কৰি খাব মই গম নাপাইছোঁ একেবাৰে। আৰু এইফালে এতিয়া আকৌ মোৰ ভাগৰ খাবলৈ হৈ গ'ল জুচ, এইখিনি হৈছে পাৰৰ জুচ, পাৰৰ জুচ। আকৌ এইফালে এতিয়া দুপৰীয়াৰ কিবা এটা পটককেনে খাবলৈ যে মন যায়, তো সেয়া খিচিৰি বনোৱা হৈছিলে, এইফালে আঙুল চিপ্ছ, তাৰপাছত সেইফালে তিতাকেৰেলাৰ ভাজি। তো তেনেকৈ কৰি পেলাই কুণ্ডলী এনেকৈ কেঁচাকৈ খাই ভাল পায় নে বাৰু, তো সেই তেনেকৈ কৰি পেলাই খাইছোঁ। আৰু এইখিনি হৈছে কলডিলৰ লগত পাৰ, মোৰ কাৰণে বনোৱা হৈছে, তো সেইখিনি মই এতিয়া খাই আছোঁ আৰু। তো ঘৰত থাকি মোৰ ভাগৰ ডেইলি লাইফটো এনেকৈ পাৰ হৈ গৈ আছে, খোৱা খোৱা খোৱা, তাৰপাছত এয়া তাৰ মাজতে নামাজটো পঢ়িবই লাগিব, আল্লাহ মেইন। তো সেয়া নামাজ পঢ়ি উঠিলোঁ, উঠি মেলি পেলাই বৰ বতাহ দি আছিলে, খিৰিকীখনৰ পৰা আহি আছিলে, আৰু ভালো লাগে বাৰু আমাৰ এইডোখৰত পঢ়ি নামাজ। আৰু এইফালে এতিয়া গধূলিলৈ পকৰি বনাই আছে আমিয়ে, মই যে দেখাইছিলোঁ কলডিলৰ যিখিনি ফুল ওলাইছিলে সেই ফুলৰ দি পকৰি, তো আমিয়ে বৰ টেষ্টকৈ বনায়। তো সেইখিনি এতিয়া খাম আমি চাহৰ লগত চাৰিওটাই মিলি, আৰু আমি চাৰিওটাই মিলি যে চাহকাপ খাওঁ, এই চাহকাপৰ সময়কণ বহুত মধুৰ আমাৰ কাৰণে, কাৰণ আমি যদিও এখন ঘৰত মানুহকেইটা থকা হয় কিন্তু চবেই নিজৰ কামত থাকে ন, কিন্তু এনেকুৱা চাহ খোৱা টাইমত, ভাত খোৱা টাইমত, কিবা কিবি তেনেকুৱা টাইমত চবেই একেলগে যে বহি কথা দুটা পতা হয় তেতিয়া বহুত ভাল লাগে। তো সেয়া এতিয়া গৰম গৰম পকৰি খাম। আৰু এইফালে এতিয়া ৰাতিৰ সাঁজ হৈ গ'ল, এইফালে মাছ সৰিয়হ দি বনাইছিলে, মোৰ সৰিয়হ দি মাছ খাবলৈ মন গৈ আছিলে, ভনীও ভাল পায় বাৰু, সেইকাৰণে মন গৈ আছিলে কাৰণে আমি সৰিয়হ দি মাছ বনাই দিলে।